হয়, আজি পহিলা জানুয়ারির প্রথমটো রবিবার। আর এই রবিবার রাজ্যের বিভিন্ন প্রান্ত যেসব বনভোজস্থলী সেই সময় বিধি বানরূপ অবস্থা সৃষ্টি হয়েছে। মই বর্তমানে উপস্থিত আছো বায়াতা চাৰিআলিৰ উত্তর কামরূপর খাজু রঘুভট্ট মরণকান্ত দেওয়ালত। ইতিমধ্যে মরণকান্ত দেওয়ালর হাজার হাজার ইয়াত দর্শনার্থী আই ইয়াত ভরপুর ভরি পড়ছে। দেশ তথা নিজের পরিয়ালের মঙ্গলার অর্থে যে মরণকান্তের দেওয়াল আছে, মর প্রেমর পূজারী মরণকান্তেবর প্রার্থনা জানাবলে উপস্থিত হয়েছে। একাংশ যে মরণকান্ত দেওয়াল আছে, দেওয়ালের পরিচালনা সমিতির একাংশ সদস্য দেওয়ার গেছো। উত্তর পূর্বাঞ্চলের খাজু রঘুভট্ট মরণকান্ত দেওয়ালের যে হিসাবে উন্নতি হয়েছে, সেই উন্নতি হওয়া নাই কি কবে ক্ষেত্রে না? উন্নতি কিছু হয়েছে, কিন্তু পূর্বতকৈ আমার পূর্বর খাজরে মরণকান্ত দেওয়ালের ডেভেলপমেন্ট আমি 80 দশকের হাতত লো এতিয়ালে হয়েছে। আৰু আৰু কাম বহুত কৰিবলগীয়া আছে, এইবিলাকো আমি আমাৰ বৰ্তমানৰ মুখ্যমন্ত্রী তেওঁ নিজে সমষ্টি এইটো মরণকান্তদেৱ দেৱলৈ ডক্টৰ হেমন্ত বিশ্ব শর্মা তেখেতেও আমাৰ লগত বহুদিন এইটো আলোচনা কৰিছে ডেভেলপমেন্টৰ কাৰণে কি কি পৰ্যায়ত আমি কৰিব পাৰোঁ। ইতিমধ্যে আমাৰ অমৃত সৰোবৰ প্ৰজেক্টটো দিছে তেখেতে, আৰু এইটো আমি হয়তো জানুৱাৰীৰ বিহুৰ আগে আগে আমি এই প্ৰজেক্টটো আমি হেৰি উদ্বোধন কৰিম। তাৰপিছত আমাৰ কৰিবলগীয়া আছে, কিন্তু আৰ্কিঅলজি ডিপাৰ্টমেণ্টে ইয়াতে খনন কাৰ্য কৰি আমাক ভোগঘৰটো বনোৱাৰ কাৰণে এতিয়ালৈ অনুমতি দিয়া নাই। সেইকাৰণে ভোগঘৰটো আমি এতিয়া তলত এটা বনাইছোঁ, যদিও এইটো আৰ্কিঅলজিৰ অনুমতি পোৱাৰ পিছত ভোগঘৰটো আমি বনাব লাগিব, কাৰণ মন্দিৰৰ লগত ভোগঘৰটো এটাচ লাগে। এইটোৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ। বাকী আমাৰ আজিৰ যিটো দিন নববর্ষৰ প্ৰথম দিনটোত আগতেও মানুহ হৈছিল, কিন্তু এইবাৰ অপূৰ্বৰ অভিলেখ ভংগ হৈছে, 50,000তকৈ বেছি মানুহ হৈছে। আৰু আমি সকলো নিয়ম শৃংখলা ইতিমধ্যে DC মহোদয়ৰ জৰিয়তে আমি আৰু পুলিচ প্ৰশাসন SP মহোদয়ৰ জৰিয়তে আমি গোটেইখিনি আমাৰ ভলেণ্টিয়াৰসকলে এইটো আজি পৰিৱেশন কৰি চম্ভালি আছে। আৰু ইতিমধ্যে পূব কামৰূপ মহাবিদ্যালয়ৰ পৰা আমাক 30 জন স্বেচ্ছাসেৱক দিছে, আৰু আমাৰ কমিটি আৰু আমাৰ অঞ্চলৰ স্বেচ্ছাসেৱকলৈ প্ৰায় 300 স্বেচ্ছাসেৱকে কাম কৰি আছে। আশা কৰিছোঁ সুকলমে পাৰ হ'ব, আৰু আমাৰ ইয়াত কোনো আগতেও ঘটা নাই, এতিয়াও বেলেগ আৰু অঘটন নঘটে এইটো আমি নিশ্চিত। কাৰণ এইবাৰ চৰকাৰে যিটো SOP দিছে এই পৰ্যটকৰ কাৰণে, সেইকেইটা মানি চলিছে প্ৰত্যেকে, আৰু কোনো ড্ৰাইভাৰে এতিয়ালৈ সুৰাপান কৰি অহা নাই। এইটো আমাৰ আজি প্ৰৱেশদ্বাৰত আমাৰ পুলিচ প্ৰশাসনে চেক কৰি আছে, গতিকে সুকলমে পাৰ হ'ব। ধন্যবাদ। হয়, মরণকান্ত দেওয়ালের রাজ্যের অন্য অন্য যখন বনভোজ স্থান আছে অলপ ব্যতিক্রম, এটি এইগারে ব্যতিক্রম। ইয়াত সুন্দর শান্তি শৃঙ্খলার ইয়াত বনভোজকারী বনভোজ খাই আছে, কোনো উশৃঙ্খল পরিবেশ সৃষ্টি হওয়া নাই। এক্ষেত্রে স্বেচ্ছাসেবকসকলে কি ব্যবস্থা করেছে? আমি ইতিমধ্যে মিটিং পাতি আমি স্বেচ্ছাসেবকসকলক জনাই দিছো যে সরকারে যেবিলাক আমাক SOP দিছে, আৰু আমি আমাৰ ফালৰ পৰাও যাতে কোনো বিশৃংখল পৰিৱেশ ইয়াত হ'ব নোৱাৰে সেইটোৰ আমি নজৰ আমি প্ৰত্যেকজন আমাৰ স্বেচ্ছাসেৱকে নজৰ দি আছে, আৰু প্ৰতিটো স্থলতে আমাৰ স্বেচ্ছাসেৱক বাহিনী ইতিমধ্যে উপস্থিত আছে। হয়, এনেদৰে ইয়াত প্ৰেমৰ পূজাৰী মৰণকান্তদেৱৰ ওচৰত পৰিয়াল তথা দেশৰ মংগলৰ অৰ্থে এইসকল ভক্ত ইয়াত উপস্থিত হৈছে, আৰু তেওঁলোকে বিচাৰিছে যে যোৱা দুটা বছৰ যি কোভিড সৃষ্ট পৰিৱেশে ৰাজ্যত এটা উশৃংখল পৰিৱেশ সৃষ্টি কৰিছিলে বা মানুহৰ মাজত অশান্তি সৃষ্টি হৈছিলে, সেই সকলো ইয়াত পৰিয়াল কৰি মানুহৰ মনলৈ শান্তি আহক, সমৃদ্ধি হওক, আৰু সুখ শান্তিৰে গোটেই বছৰটো যেন পাৰ কৰিব পাৰে তাৰ বাবে তেওঁলোকে ইয়াত কামনা কৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।